ইংকু মোৰ মায়ে মোক এৰি গুচি গ'ল আৰু ৰাগ ৰাগ ক'লৈ গ'ল ৰাগৰ অবিহনে সেই ঘৰখনত মোক এনেকুৱা ব্যৱহাৰ কৰিব বুলি মই একেবাৰে ভবা নাছিলোঁ ৰাগ অন্ততঃ ঘূৰি অহালৈ মোক ৰাখিব লাগিছিল কিয় কিয় মোক সকলোৱে ঘৃণা কৰে কিয় কিয় মোক জন্ম দিয়া নিজৰ দেউতাই মোক এৰি দিয়ে

ৰা তোমাক এৰি থৈ যোৱা নাই পাৰ হল আমি একেবাৰে ভাবিব পৰা নাছিলো তুমি তুমি ইমান দিন আমাৰ পৰা আঁতৰি আছিলা দুটা বছৰ মই যে সকলোবোৰ কথা কেনেকৈ পাহৰি গলো মই যে মোৰ আৰাধ্যাৰ কথা পাহৰি গলো অহ আৰাধ্যা কত আছে মই মা জেঠাই পাপা সকলোকে লগ কৰিলোঁ কিন্তু আৰাধ্যাক লগ পোৱা নাই তাই সেই অৱস্থাত মই এৰি থৈ গুচি গ'লোঁ তাই চাগে একেবাৰে ভাগি পৰিলে ক'ত আছে তাই লগ পাবা তুমি মোক তুমি কোৱাচোন হৈছিল কি তোমাৰ লগত মোৰ এক্সিডেণ্টটোত মই পাহাৰৰ দাঁতিৰ কাষত পৰি গৈছিলোঁ আৰু তেতিয়াই মোক মোক কোনোবা এজন অচিনাকি মানুহে লৈ গৈছিল আৰু বহুত দিন চিকিৎসা কৰাৰ পিছত মই সুস্থ হ'লোঁ কিন্তু মই সকলোবোৰ কথা পাহৰি গ'লোঁ সেয়ে মোক কণ্টেক্ট কৰি ঘৰৰ লগত তেওঁলোকে গতাই দিব পৰা নাছিল তাৰ পিছত হাঁচিতকৈ এমাহৰ আগৰ কথা মোৰ সকলোবোৰ কথা মনত পৰিলে কোৱা আৰাধ্যা ক'ত আছে অফিচ আৰাধ্যাক লাগে আৰাই থাকো ক'ত আছে তাই ইমান সময় মই তাইক কিয় লগ পোৱা নাই মই আহিছো বুলি তাই কিয় দৌৰি অহা নাইকিয়া আৰে আৰাই মোৰ ওপৰত ইমান অভিমান কিয় কৰি আছে নে কি আৰাধ্যা মোৰ বিধবা হৈ যিয়াই আছে নেকি হা আৰাধ্যাই মানে মানি ললে মই মৃত্যু হলো বুলি আৰাধ্যাই তোমাৰ ওপৰত একো অভিমান কৰি থকা নাই ৰাগ বৰঞ্চ আৰাধ্যা তোমাৰ বাবে ৱেট কৰিহে আছে ক'ত আছে তাই ইমান তাই মোৰ সন্মুখলৈ কিয় ওলাই অহা নাই তাই তাই মোৰ বিধৱা হৈ জীয়াই আছিলে ন আৰাধ্যা ইয়াত নাই আৰাধ্যা ইয়াত থকা হ'লে দৌৰি দৌৰি তোমাৰ ওচৰত আহি তোমাৰ সাৱতি ধৰিলে হয় আৰাধ্যা ইয়াত নাই ৰাগ আৰাধ্যাক এইখন ঘৰৰ মানুহে খেদি পঠিয়ালে বলছি অলপ সময় মনে মনে থাকিব নোৱাৰা নেকি তুমি দাদা এই মুহূৰ্তত ঘৰ পাইছেহি দাদাক এনেকুৱাবোৰ কথা এতিয়া কবলগীয়া কি প্ৰয়োজন আছিল তোমাৰ দাদাই আলাই থাক বিচাৰি থকা তুমি শুনা নাছিলা নেকি তুমি সকলোবোৰ কথা ফাঁকি দিব পাৰা অ' তুমি ফাঁকি নিদিবা কিয় এইবোৰত তুমিওতো জড়িত তুমিওতো আলাই থাক দাদাক মানে ৰাগ নোহোৱা হোৱাৰ বাবে জগৰীয়া কৰি এইখন ঘৰৰ পৰা যোৱাত বাধ্য কৰালা সেইবোৰ কি অফি তুমি মোৰ ভাইটি তোমাক মই ইমানেই বেছি ভাল পাওঁ আৰু তুমি মোক ইমান বেছি ভাল পাওঁ সকলোৱে আমাৰ সম্পৰ্কটো আমাৰ মৰমবোৰ দেখি আমাক ৰাম লক্ষ্মণৰ দৰে ভাই ককাই বুলি কয় আৰু তুমি মই নোহোৱা অৱস্থাত ঠিকেইতো ৰাম নোহোৱা অৱস্থাত লক্ষ্মণে সীতাক এৰি থৈ গৈছিল বাবে সীতাক ৰাৱণে নিব পাৰিলে আৰু এতিয়া এতিয়া মই নোহোৱা অৱস্থাত তুমি মোৰ সীতাক মোৰ মোৰ আৰাধ্যাকে ঘৰৰ পৰা খেদি পঠিওৱা দাদা এইবোৰ কথা তোমাক ভালদৰে ক'ম এবাৰতো বুজিব চেষ্টা কৰা ৰবা না দাদা মোৰ বুজিবলগীয়া একো নাই মই আৰাধ্যাক বিচাৰি যাওঁ কোৱা পঞ্জী হাৰাধ্যা ক'ত আছে আৰু তুমি তুমিতো হাৰাধ্যাৰ ভনীয়ে খোৱা তুমি এবাৰো আৰাধ্যাক এইখন ঘৰৰ ৰাখিবৰ চেষ্টা কিয় নকৰিলা তাই ক'ত ক'ল তাইক মই ৰাখিবৰ বহুত চেষ্টা কৰিলোঁ বৰঞ্চ তাইক আনিবও গৈছিলোঁ এইখন ঘৰলৈ নাই আজিতকৈ দুবছৰৰ আগতে এইখন ঘৰৰ মানুহে তাইৰ লগত যি কৰিলে তাইক যিদৰে ঘৰখনৰ পৰা খেদি পঠিয়ালে সেইবোৰৰ বাবে তাই নিজৰ আত্মসন্মানৰ বাবে তোমাৰ অবিহনে এইখন ঘৰত থাকিবলৈ নিবিচাৰিলে এইখন ঘৰৰ মানুহে ভাবিলে তোমাৰ অবিহনে তাই যদি এইখন ঘৰত থাকে তাই টকা পইচা সা সম্পত্তিৰ লোভত থাকিব আৰু তাইৰ আত্মসন্মান আছে সেইবাবে ইয়ালৈ তাইৰ উভতি নাহিলে আৰু পাপা মোৰ পাপা

মোৰ ভাল পোৱা মোৰ জীৱনৰ সকলো অবিহনে এইখন ঘৰত থাকিবকে নিদিলে আৰু তুমি তুমি আৰাধ্যাক আঁকোৱালি নোলোৱাৰ বাবে তুমি তোমাৰ দেউতাৰ লগতে ৰিলেশ্যন বেয়া কৰি দিছা থেংক ইউ পঞ্জী মোৰ আৰাধ্যাক চাপাৰ বাবে মই আৰাধ্যাক আনিব যাওঁ তাই চাগে নিজৰ ঘৰতে আছে মই যাম মই আৰাধ্যাক পাম

সেইটো তুমি কিয় ক'লা দাদাৰ লগত তোমাৰ ৰিলেশ্যন মই বেয়া কৰিলোঁ বুলি মইতো সঁচাবোৰ কৈছোঁ সঁচাবোৰ ক'লো তুমি যদি শুদ্ধত আছিলা তুমি যদি ফুল শুদ্ধৰ বিবেচনা কৰিব জানা তেতিয়া তুমি ভয় খোৱাৰ বা তোমাৰ দাদাৰ লগত ৰিলেশ্যন বেয়া কৰিব লাগিব বুলি ভবাৰ কোনো প্ৰয়োজন নাই মই তোমাৰ লগত পুনৰ যাম কিখন ঘৰলৈ মই তোমাক মোৰ লগত নিব নোৱাৰো আৰু আইতা কি যে নহয় তুমি আজি কৈ দুবছৰ আগতে যি ধেমালি কৰিছিল মোৰ লগত আজিও আকো ঠিক আছে তোমাৰ ধেমালি বৰ কন্টিনিউ কৰিবা কিন্তু ইয়াত তা হয় আমি তোমাৰ ঘৰত গৈ লও মই আৰু ধেমালি কৰা নাই আইতা মই তোমাক মোৰ লগত নিব নোৱাৰো তুমি ইয়াতে থাকিব লাগিব কিয় মানে তুমি ভয় কৰিছা তোমাৰ মা আৰু ঘৰখনৰ আন মানুহৰ বাবে জেঠাইতো মোক এতিয়াও আঁকোৱালি ল'ব কেতিয়াবা জেঠাই মোলৈ ফোন কৰে নহয় আজিকালিহে মোৰ ফোন মানে চিমটো সলাই দিয়াৰ পৰা জেঠাই মোৰ লগত কোনো কণ্টেক্ট ৰাখিব পৰা নাই মোক নিলে কিয় গালি দিব তোমাক মোক কোনোবাই গালি দিব বুলি মই ঘৰৰ মানুহলৈ ভয় কৰি তোমাক নিনিয়াকৈ থাকিব ওলোৱা নাই মাথো মই তোমাক গ্ৰহণ কৰিব নোৱাৰোঁ আজি দুবছৰে তুমি একেলগে আছা পিংকুৰ লগত আৰু মোৰ বুজিবলৈ বাকী নাই সেই দুবছৰ তুমি পিংকুৰ লগত হয়তো ৰিলেশ্যনত আহিলা তুমি মোৰ ওচৰতহে ফাঁকি দিবা কিন্তু সেই ফাঁকি মই একচেপ্ট নকৰোঁ মই বুজিলোঁ যে মই নথকাৰ সুযোগত পিংকুৱে মনৰ কথা ক'লে আৰু মনত দুখ দিব নিবিচাৰোঁ আচলতে সি মোৰ বন্ধু আছিল যে তাৰ বাবেই মই আগতেও সেই কথাটো লুকুৱাইছিলোঁ বন্ধুত্বৰ খাতিৰত আৰু আজি আজি মই সেই সিদ্ধান্ত লৈ যাব নোৱাৰোঁ যে তোমাক লগত লৈ তুমি ইয়াতে থাকা মই তোমাৰ অবিহনে জীয়াই থাকিবলৈ শিকি ল'ম আৰাধ্যা তুমি পিংকুৰ লগত সুখী জীৱন আৰম্ভ কৰা পিংকু তোমাৰ বেষ্ট ফ্ৰেণ্ড বুলি এতিয়া মোক ফাঁকি দিব নালাগে পিংকুৱে তোমাক ভাল পায় আৰু পিংকুৱে এতিয়া মই নথকাৰ সুযোগত তোমাক হয়তো তাৰ ফিলিংছ ক'লে আৰু তুমি তুমি এতিয়া তাৰ হ'লা মই নথকা দুবছৰ তুমি এইখন ঘৰত অকলে থকা নাই তুমি পিংকুৰ লগত আছা তুমি কৈছা এজন প্ৰতি মুহূৰ্ততে তোমাক পিংকুৱে হেল্প কৰিছে তেন্তে মোৰ বুজিবলৈ আৰু কি ফাঁকি থাকিল কোৱা আৰাধ্য

তুমিও একো ভাল কৰা নাই তুমি সেইজন মানুহৰ হেল্প লৈ ইয়াত আছা যিজন মানুহে তোমাক অন্তৰৰ পৰা ভাল পায় আৰু মই নথকা দুবছৰত তোমালোকৰ মাজৰ সম্পৰ্ক কিমান আগবাঢ়িছে এয়া হয়তো মই এজন মানুহ হিচাপে বুজি পাইছোঁ গতিকে মোক ক্ষমা কৰিবা মই তোমাক মোৰ লগত নিব নোৱাৰো আৰু যদি তুমি মোৰ লগত বিবাহ বিচাৰ বিচাৰা মই সাজু আছো ভাল পোৱা

সলনি হয়ে গেল মো রাগ